নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো দ্বিতীয়টো খণ্ডত উপনীত হৈছো আমাৰ হৈতে এবাৰ সংযুক্ত হৈছে কংগ্ৰেছৰ মুখপাত্ৰ বিদিশা বিদিশা নিয়োগ আমাৰ হৈতে সংযুক্ত হৈছে স্বাগতম জনাইছো বিদিশা পাঁচ ৰাজ্যৰ নিৰ্বাচনৰ তাৰিখ ঘোষণা হ'ল এক প্ৰকাৰ 2024ৰ সেমিফাইনেল বুলি আমি ক'ব বিচাৰিছো এতিয়া প্ৰশ্ন হয় কংগ্ৰেছে মূলতঃ যদি আমি তিনিখন উত্তৰ ভাৰতৰ ৰাজ্যৰ কথা কওঁ কাউবেল্ট বুলিও কোৱা হয় কেতিয়াবা বা হিন্দী বলৰ তিনিখন ৰাজ্য ৰাজস্থান ছত্তীশগড় আৰু মধ্যপ্ৰদেশ এই তিনিখন ৰাজ্যত কাষ্ট চেঞ্চাছৰ বিষয়টো উত্থাপন কৰি নিৰ্বাচনী বৈতৰণি পাৰ কৰিব পৰা যাবনে বহুতে ৰাজনৈতিক বিশ্লেষকে এই যি নিৰ্বাচনী যুঁজ এই ছেমিফাইনেল আৰু ফাইনেল বহুতে মণ্ডল বনাম মন্দিৰ বুলি ক'ব বিচাৰিছে মণ্ডল 2.0 অৰ্থাৎ 90ৰ দশকৰ যি মণ্ডলৰ ৰাজনীতি দেখা পাইছিলোঁ যি মণ্ডলৰ ৰাজনীতি কৰি আৰ জে ডি এছ পি আদি ৰাজনৈতিক দলসমূহে দলসমূহৰ উত্তৰণ ঘটিছিল তেনে অনুৰূপ উত্তৰণ এইবাৰ বিৰোধীয়ে আশা কৰি এনেধৰণৰ ৰাজনীতি কৰিছে বুলি বিভিন্নজনে ক'ব খোজে আপুনি কেনেদৰে বিশ্লেষণ কৰে চাওক নমস্কাৰ গুড ইভিনিং মই ক'ব বিচাৰিছোঁ এইটো কথা যিটো কাষ্ট চেঞ্চেছৰ কথাটো কৈ আছে আৰু এইটো মূল ইছ্যু কৰি পেলাই লোৱা হৈছে বুলি কৈছে একচুৱেলি কাষ্ট চেঞ্চেছ আমাৰ কাৰণে খুব দৰকাৰী এতিয়া কাৰণ মানুহ আমি চবেই সমান অধিকাৰ পাব লাগে মোৰ হিচাপত আৰু আমাৰ নেতা ৰাহুল গান্ধী ডাঙৰীয়াই বাৰে বাৰে যিটো প্ৰশ্ন সুধি আছে যদি সেই প্ৰশ্নটো অলাগ এনেকে মানে ল'ৰাজনক পেলাই থৈ গৈছে যেতিয়া ঘূৰি আহিছে তেতিয়া মানে ভাইটিৰ সন্দেহ হ'ল যে 90জন অফিচাৰৰ ভিতৰত 3জন মাত্ৰ অ' বি চিৰ সেই বিষয়ত মোদী ডাঙৰীয়া একো মাত নামাতে বা ক'তো তেখেতে একো বক্তব্য নিদিয়ে গতিকে যদি সেই বস্তুটো অলাগতিয়াল যুক্তিৰে ক'ব লাগিব যে সেইটো অলাগতিয়াল এতিয়া কাষ্ট চেঞ্চেছটো এইকাৰণেই লগা হৈছে যে আমাৰ ধৰক বিভিন্ন প্ৰান্তত দেশৰ বিভিন্ন প্ৰান্তত ৰাজনৈতিক ক্ষেত্ৰখনতে হওক বা বিভিন্ন ক্ষেত্ৰখনত হওক আমাক কাষ্ট চেঞ্চেছত সকলোৰে সমান অধিকাৰ পাবৰ কাৰণে আছে এই গতিকে এই ইস্যুটো ৰাজনৈতিকভাৱে নহয় এইটো সকলোৰ কাৰণে দৰকাৰী আৰু এই বিষয়টো লৈ আমাৰ পাৰ্টিয়ে কৈছে যে আপোনালোকে পাৰে যদি কাষ্ট চেঞ্চেছৰ ৰিপৰ্টটো দিয়ক যদি দিব নোৱাৰে তেতিয়াহ'লে আমি কাষ্ট চেঞ্চেছৰ ৰিপৰ্টটো দিম সেইবুলিহে কৈছে এইটো পাৰ্টিৰ ইস্যু এনেকে অৰ্থাৎ আপোনালোকে উপলব্ধি কৰে যে বহু তেনেকুৱা লোক বা কমিউনিটি বা মানৱ গোট পিছ পৰি আছে চাওক এতিয়া এতিয়া বস্তুটো হ'ল বিজেপিয়ে ভাৰতীয় জনসাধাৰণৰ মাজত 2014 চনত যেতিয়া আহিছিলে তেওঁলোকে এটা সাংঘাটিক ভাৱমূৰ্তি লৈ আহিছিলে হা 2014 চনত যেতিয়া আহিলে বিভিন্ন ধৰণৰ কথা ক'লে ধৰ্মৰ কথা ক'লে বেলেগ বেলেগ ধৰণৰ কথা ক'লে কিন্তু সেই 2014 চনৰ পিছত যেতিয়া 2019 চনত পুলৱামা এটেক হৈ গ'ল তাৰপিছত লাহে লাহে চাব আপুনি ভাৰতৰ ৰাজনৈতিক ক্ষেত্ৰখনৰ গোটেই পৰিৱৰ্তন হৈ গৈছে মানুহে এই ঝুমলা যিবিলাক এই যে পুঁজিবাদী যিটো কেৰেক্টাৰ যিটো ঝুমলাবাজী কৰি থাকে তেওঁলোকে যিটো সাম্প্ৰদায়িক বিশ্বাস পচতিয়াই থাকে এইবোৰ ৰাজনীতি মানুহৰ চকুত ধৰা পৰিছে আৰু সেইকাৰণে আজিকালি বিজেপি দলে কি কৰিছে বুজিলো আপুনি পুলৱামাৰ কথাটো কি উল্লেখ কৰিলে আপুনি ক'ব বিচাৰিছে নেকি পুলৱামাৰ আক্ৰমণটো হোৱাৰ কাৰণে 2019 চনত বিজেপিয়ে জয়লাভ কৰিলে পুলৱামাটো কি উল্লেখ কৰিলে সেইটো মানুহে লাহে লাহে গম পাইছে সত্যপাল মালিকে যেতিয়া তেওঁলোকৰ মানুহে লাহে লাহে কথাবিলাক গম পাইছে যিবোৰ আমাৰ ভাৰতবৰ্ষৰ হয় মানুহে কথাবোৰ গম পাইছে আপোনালোকে মানুহৰ ওচৰলৈ সেই কথাবোৰ লৈ যাবলৈ সফল হৈছে নে নাই আপোনাৰ অনুচ্ছেদ যিটো 370 ধাৰা দিলে এইটো অঁতৰোৱাৰ পিছতো কিন্তু জম্মু কাশ্মীৰৰ মানুহে তেওঁলোকক একচেপ্ট নকৰিলে আৰু যোৱাকালি লাডাখত যিটো বিজয় হ'ল 10 বছৰৰ পিছত এই বিজয়টোৱে ভাৰতীয় আমাৰ যিটো কংগ্ৰেছ পাৰ্টি তাতে বিজয় ধজ্জা উৰুৱালে বিজেপিৰ যিটো ফুপুলা স্বৰূপ তেওঁলোকৰ যিটো পুঁজিবাদী দৰ্শক জনাই থওঁ লাডাখ হিলছ অট'নমাস ডেভেলপমেণ্ট কাউন্সিল কাৰ্গিলৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল প্ৰায় 70 হাজাৰ মান ভোটাৰ্ছ আছে সেই নিৰ্বাচনত বিজেপিয়ে দুখন আসন পাবলৈ সক্ষম হৈছে আৰু কংগ্ৰেছে 10খন আসন লাভ কৰিছে আৰু নেচনেল কনফাৰেন্সে বাকী কেইখন আসন লাভ কৰিছে সম্ভৱতঃ 12খন আসন দুখন আসন লাভ কৰিছে হয় দুখন আসন লাভ কৰিছে গতিকে এন চি আৰু কংগ্ৰেছে নেচনেল কনফাৰেন্স আৰু কংগ্ৰেছে 22খন আসন পাবলৈ সক্ষম হৈছে আৰু নেচনেল কনফাৰেন্সে কিন্তু মন কৰিব নেচনেল কনফাৰেন্সে কিন্তু কৈছে এয়া 370 ধাৰা অনাৰ বিৰুদ্ধে জনাদেশ
যিটো কথা কংগ্ৰেছে চাগৈ মুকলিমূৰীয়াকৈ কোৱাৰ পৰিস্থিতিত আজিৰ দিনটোত নাই। মই ভূপেন ভট্ট ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিম, ভূপেন ভট্ট ডাঙৰীয়া মই আপোনাৰ ওচৰলৈ আহিম। যদি আমি গোটেইকেইখন ৰাজ্যৰ কথা চাওঁ, মধ্যপ্ৰদেশত বিজেপিৰ চৰকাৰ আৰু বাকী কেইখন ৰাজ্যত অন্য দলৰ চৰকাৰ। মধ্যপ্ৰদেশৰ যদি কথাটো চাবলৈ যোৱা যায়, মধ্যপ্ৰদেশত কিন্তু কা চেঞ্চাছৰ বিষয়ে বিৰোধীয়ে বৰ বিশেষকৈ কোৱা নাই। যি পাত অস্ত্ৰৰে বিজেপি আহিছে, সেই পাত অস্ত্ৰৰে কমলনাথে বিজেপিক প্ৰতিহত কৰিব বিচাৰিছে, অৰ্থাৎ হিন্দুত্ব বনাম হিন্দুত্ব। কেনেকৈ বিশ্লেষণ কৰে মধ্যপ্ৰদেশৰ নিৰ্বাচনটো? বিজেপিয়ে নিজেও এতিয়া খুব প্ৰত্যাহ্বান হিচাপে গ্ৰহণ কৰা যেন লাগে, কাৰণ তেওঁলোকে ইতিমধ্যে যিখিনি মানুহক তাত নমাইছে নিৰ্বাচনৰ কাৰণে, তাতেই গম পায় যে তেওঁলোকে সাংঘাতিক প্ৰত্যাহ্বান হিচাপে লৈছে। বৰ সহজ জয় বা সহজেই জয়লাভ কৰিব বুলি হয়তো বিজেপিয়ে ধাৰণা কৰা নাই। কাৰণটো কি হ'ব পাৰে? কাৰণটো এই কাৰণে যে তেওঁলোকে তেওঁলোক শাসনত থকাৰ পাছত এটাটো আছেই, তেওঁলোকৰ এণ্টি ইনকামেঞ্চি এটা থাকেই। তাৰ লগে লগে তেওঁলোকৰ তাত যি ধৰণৰ এটা কি ক'ব যে গোট ৰাজনীতি, যিটো গোষ্ঠী তেওঁলোকৰ ভিতৰতে, সেই ৰাজনীতিৰ সুবিধাটো কংগ্ৰেছে ল'বলৈ সক্ষম হৈছে। তাত কিন্তু তাত মই প্ৰথমতে কৈছোঁ যে যদি আম আদমী পাৰ্টীয়ে সুকীয়াকৈ তাত কেণ্ডিডেট দিয়ে, আম আদমী পাৰ্টীয়ে ইতিমধ্যে কিন্তু তাত যথেষ্ট সাংগঠনিক কাম কৰিছে। তেওঁলোকে কেণ্ডিডেট বাছনি কৰিছে, কেণ্ডিডেট দিবলৈ ওলাইছে। আজি অৰবিন্দ কেজৰিৱালে কৈছে যে তেওঁলোকে নিজৰ শক্তি অনুসৰি তেওঁলোকে এতিয়া নিৰ্বাচন খেলিব, তাৰপাছত তেওঁলোকে ইণ্ডিয়া এলায়েন্সৰ লগত কথা পাতিব বুলি কৈছে। গতিকে তেওঁলোকে যদি নিজাববীয়াকৈ যায়, তেতিয়াহ'লে হয়তো কংগ্ৰেছ আৰু আম আদমী পাৰ্টী বা বিজেপি এটা তিনিকোণীয়া প্ৰতিদ্বন্দ্বিতাও কিছুমান আসনত হ'ব পাৰে। তিনিকোণীয়া প্ৰতিদ্বন্দ্বিতাত বিজেপি লাভান্বিত হ'ব বুলি ক'ব বিচাৰে নেকি? পাঁচখন ৰাজ্যৰ নিৰ্বাচনৰ পাছত এই পাঁচখন ৰাজ্যৰ নিৰ্বাচন সকলোৰে বাবে এটা টেষ্ট, বিজেপিৰ বাবেও, কংগ্ৰেছৰ বাবেও, আম আদমীৰ বাবেও, আৰু সামূহিকভাৱে NDA আৰু ইণ্ডিয়া এলায়েন্সৰ বাবেও। আৰু যদি এই নিৰ্বাচনত ইণ্ডিয়া এলায়েন্সে সামূহিকভাৱে, যদিও কোৱা হৈছে যে লোকসভাৰ কাৰণেহে এলায়েন্স, কিন্তু এই পাঁচখন ৰাজ্যৰ নিৰ্বাচনত যদি তেওঁলোকে সামূহিকভাৱে প্ৰতিদ্বন্দ্বিতা নকৰে, তেতিয়াহ'লে ক'ৰবাত ক'ৰবাত তেওঁলোকে এটা তেওঁলোকে আশা কৰা ধৰণে ফলাফল লাভ নকৰিব, আৰু সেই সুযোগটো ল'ব বিজেপিয়ে। তেতিয়া কিন্তু এই ৰিজাল্টটো লৈ তেওঁলোকে লোকসভাৰ নিৰ্বাচনলৈ সেইটোৱে ডাঙৰ প্ৰশ্ন। সুশান্ত, এই অভিযোগটো বাৰম্বাৰ আম আদমী পাৰ্টীৰ বিৰুদ্ধে উত্থাপিত হয়, গুজৰাটৰ নিৰ্বাচন খেলোঁতেও উত্থাপিত হৈছিলে, বিভিন্ন সময়ত উত্থাপিত হৈছিলে। আপোনালোকে যেতিয়াই নিৰ্বাচনত অৱতীৰ্ণ হয়, আপোনালোকে কংগ্ৰেছৰ ভোট বেংক খহায়, আৰু যাৰ ফলশ্ৰুতিত বিৰোধীৰ গোটেইকেইগৰাকী প্ৰাৰ্থী পৰাজিত হয় আৰু বিজেপিয়ে সেই সুবিধা গ্ৰহণ কৰি জয়লাভ কৰে। গতিকে অৱকাশ কিয় নাই এবাৰো একত্ৰিত হৈ নিৰ্বাচনত অৱতীৰ্ণ হ'বলৈ? নহয় চাওক, মই প্ৰথমতে কৈছিলোঁ যে লোকসভাৰ কাৰণে এলায়েন্সটো হৈছে, বিধানসভাৰ কাৰণে এতিয়ালৈকে হোৱা নাই, বা এনেকুৱা ধৰণৰ কথা বতৰা এতিয়ালৈকে হোৱা নাই ইণ্ডিয়া এলায়েন্সৰ। কিন্তু এইটো কথা সকলোৱে জানে, আৰু প্ৰত্যেকটো ৰাজনৈতিক দলৰ এইটো মূল লক্ষ্য বা এজেণ্ডা যে তেওঁলোকৰ নিজৰ যি সাংগঠনিক ভেটি, এইটো শক্তিশালী কৰিবলৈ হ'লে তেওঁলোকে তলৰ পৰ্যায়ত কৰিব লাগিব। আৰু যিহেতু আমি এতিয়া এটা ৰাষ্ট্ৰীয় ৰাজনৈতিক দল, আমাৰ দুখন ৰাজ্যত ইতিমধ্যে চৰকাৰ আছে আৰু বেলেগ বেলেগতো আমাৰ বিধায়ক আছে, গতিকে আমিও অন্য ৰাজ্যবোৰত আমি আমাৰ সাংগঠনিক ভেটি শক্তিশালী কৰিবৰ কাৰণে আমি কাম কাজ কৰি আছো। গতিকে এইটো কথাটো ধ্ৰুৱ সত্য যে লোকসভাত কিন্তু ইয়াৰ সম্পূৰ্ণ এলায়েন্স হ'ব আৰু বিধানসভাটোও হ'ব, ভিতৰি এটা বুজাবুজি থাকিব, এইটো একদম স্পষ্ট কথা। ইণ্ডিয়া এলায়েন্সৰ ফালৰ পৰা স্পষ্টকৈ কোৱা হৈছে যে সম্পূৰ্ণ এলায়েন্স নহয়, বিধানসভাত ভিতৰি এটা বুজাবুজি থাকিব বিজেপিক হৰুৱাবৰ কাৰণে, বিজেপিক হৰুৱাবলৈ থাকিব। হয়, এতিয়া দ্বিতীয় কথাটো হৈছে, মই জাষ্ট আপুনি মোক এক মিনিট সময় দিব লাগিব, মই ক'ব লাগিব যে আমাৰ তিনিজন মূল নেতা চৈতন্য জৈন ডাঙৰীয়া, সঞ্জয় সিং ডাঙৰীয়া আৰু আমাৰ মণি সিসোদিয়া ডাঙৰীয়া, তেওঁলোক তিনিজনৰ বিৰুদ্ধে যি অভিযোগ আহিছিলে সেই অভিযোগটো চাওক। মই সঞ্জয় সিং ডাঙৰীয়াৰ অভিযোগটো মই খণ্ডন কৰিব বিচাৰিছোঁ আৰু ক'ব বিচাৰিছোঁ যে তেওঁ কোনোবা এজন ৰাজসাক্ষীয়ে তেওঁৰ নামটো ল'লে মাত্ৰ, যে কোনোবাই বোলে হেনো ক'ৰবাত পইচা দিছিলে সঞ্জয় সিং ডাঙৰীয়াই, কোনোবাই হেনো কাৰোবাক চিনাকি কৰি দিছিলে, এনেকুৱা ধৰণৰ কথাবোৰ। এতিয়া সেই সাক্ষীজনে ছমাহৰ আগতে ৰাজসাক্ষী দিছিলে, ছমাহৰ আগত কিন্তু তেওঁৰ সঞ্জয় সিং ডাঙৰীয়াৰ নামটো মনলৈ অহা নাছিলে, আজি ছমাহৰ পিছত সঞ্জয় সিং ডাঙৰীয়াৰ নামটো মনলৈ আহিছে। কিয় আহিছে মনলৈ? তেওঁ অলপতে আমাৰ গুৱাহাটীলৈ আহিলে, অসমলৈ আহিলে, অসমত এখন তেওঁ বিশাল সভা কৰি গ'ল, দিল্লীত ৰামলীলা মৈদানত এখন বিশাল সভা কৰিলে, আৰু গোটেই ইণ্ডিয়া এলায়েন্সৰ বৰ্তমান তেওঁ এজন শক্তিশালী নেতা আৰু এটা শক্তিশালী কণ্ঠ। সঞ্জয় সিং এতিয়া আজি দিনত এটা শক্তিশালী অনুষ্ঠান, গতিকে ইণ্ডিয়া এলায়েন্সক দমন কৰিবৰ কাৰণে, ইণ্ডিয়া এলায়েন্সক হৰুৱাবৰ কাৰণে, ইণ্ডিয়া এলায়েন্সক ধ্বংস কৰিবৰ কাৰণে সঞ্জয় সিং ডাঙৰীয়াৰ দৰে নেতাবোৰ জেলত ভৰাই থোৱাটো দৰকাৰী বুলি ভাৰতীয় জনতা পাৰ্টীয়ে বিচাৰে। আৰু শেহতীয়া কথাটো হৈছে কেৱল কিন্তু এতিয়া বৰ্তমান
বিরোধী দলের নেতা সকলে কিন্তু শঙ্কিত হয়ে থাকা নাই। আজির তারিখত সংবাদ মাধ্যমের উপর ভারতীয় জনতা পার্টি কুঠারঘাত করেছে। সংবাদ মাধ্যমের যখন মূল শারীর একবার আমার জ্যেষ্ঠ সংবাদদাতা আছে কিন্তু জেললে প্রেরণ করা আরম্ভ করেছে, ইডি সিবিআই লগাই আরম্ভ করেছে, শেহতীয়াকৈ দুজনকৈ জ্যেষ্ঠ সাংবাদিক মানে ইডি আর সিবিআই লগাইছে। আর অতি আচরিত কথাটা হয়েছে যে ফ্রিডম মানে এটা এটা ইন্ডেক্সত আছে যে ভারতবর্ষত সাংবাদিকতা করার পরিবেশ নাই আর 180 খন দেশের ভিতর আজি ভারতবর্ষ স্থান করেছে আজির তারিখ যে ভারতীয় জনতা পার্টিক যদি সাংবাদিকই হোক বা বিরোধী দলের নেতায় যদি সমালোচনা করে স্থান জেল স্থান যে কারাগার সেই কথাটা ভারতীয় জনতা পার্টি খবর বহিঃপ্রকাশ ঘটিছে কিন্তু এই বিষয়ব উপলব্ধ করে রাইজে বিজেপিক প্রত্যাখ্যান করার পরিবেশ এটা সৃষ্টি হবনে অনাগত পাঁচ বিধানসভা নির্বাচন লোকসভা নির্বাচন সেইটোহে মূল প্রশ্ন। আপনাদের বিল করব পারিবনে নাই নরেন্দ্র মোদী যদি ক্যারিশমা বা নরেন্দ্র মোদীর মোদিয়ে G20 বা অন্যান্য অনুষ্ঠান অনুষ্ঠিত করে যে ধরনের এক প্রচার চলালে সেই প্রচার প্রতিহত করব নিশ্চিতভাবে হব। মই জাস্ট এক মিনিট কওঁ যে ভারতীয় জনতা পার্টির আজির তারিখত নির্বাচনী প্রচার চলাবলৈ যোৱা নৈতিক অধিকার হেরুয়াই পেলাইছে বিশেষকৈ প্রধানমন্ত্রী ডাঙরিয়ায়। আজি এই মঞ্চের জড়িয়ে এটা কথা কৈ দিওঁ, যেতিয়া প্রধানমন্ত্রী ডাঙরিয়ায় মূল নেতা হিসাবে নির্বাচনী প্রচার চলাবলৈ আহিব, মিজোরামত নির্বাচনী প্রচার চলাবলৈ আহোঁতে মণিপুরের উত্তর হাতত লৈ আহিব লাগিব, মহিলাক বিশ্বর আগত নগ্ন করে নির্বাচনী প্রচারলৈ আহিব তেতিয়া মণিপুরের উত্তর কিন্তু প্রধানমন্ত্রীগুলি লৈ আহিব লাগিব। এটা বিরতি লম, বিরতির পিছত পুনে পুনে মই ঋতুপর্ণ শর্মার এই সন্দর্ভত প্রত্যুত্তর বিচারিম আর যাম সাইদুল ইসলাম ডাঙরিয়ার ওসরলৈ। এই মুহূর্তে বিরতি লোক লাগবে, শীঘ্রে ঘুরে আহিম।